đó. ইয়াত এতিয়ালৈকে আমাৰ আঠটা বিপণী আহি পাইছে আৰু যোৱাকালিৰ বন্ধটোৰ কাৰণে কিছু আমি অসুবিধাৰ সন্মুখীন হৈছোঁ, কিন্তু আৰু তিনি চাৰিটামান বিপণী আহি আছে, তেওঁলোকে জনাইছে ইতিমধ্যে, আৰু তেওঁলোকৰ কাৰণে আমি ষ্টলো ৰেডি কৰি থৈ দিছোঁ। তেওঁলোকে আহি বোধহয় আজি দিনটোৰ ভাগতে সোমাবহি আৰু গোটেইখিনি আমাৰ সম্পূৰ্ণৰূপে মানে আৰম্ভ হ'ব। আৰু ইয়াৰ লগতে আমি সংগতি ৰাখি এখন জনগোষ্ঠীয় খাদ্যমেলাৰো আয়োজন কৰিছোঁ, সেইখনেও আমি আজি শুভাৰম্ভ কৰিছোঁ। আৰু বঙাইগাঁও ৰাইজক মই অনুৰোধ জনাওঁ যে আমাৰ এই কাৰ্যসূচীখিনি ধুনীয়াকৈ পালন কৰাত যে তেওঁলোকৰ সহায় সহযোগিতা আমাক আগবঢ়াই থাকে। ধন্যবাদ।